একেলগে দুজনী ছোৱালী সন্ধানহীন আছে, একেলগে একেলগে এজাহাৰ দিয়া আছে, দুজনী একে নামতে আছে, একেখন এজাহাৰতে আছে নামটো, একেলগে একো সংহত একো সংশোধন পোৱা নাই। এতিয়া গ'লে মতে আৰক্ষীয়ে যিটো মানে যিটো ধৰণক আমাক ব্যৱহাৰ কৰিব লাগে, তো এতিয়া আমি মাক বাপেক হিচাপে গ'লে তাত গ'বলৈ আমি গ'লে মানে একদম লাজে পাওঁ, হ্যাঁ লাজ পাওঁ, মানে এনেকুৱা ধৰণৰ বাক্যবিলাক কৈ দিয়ে, তোৰ ছোৱালী তহঁতৰ ছোৱালীয়ে বেয়া বুলি কয়, আমিতো শিকাই পঠিয়া নাই, হয় নাই বাৰু? আচলতে বেয়া হওক যি হওক ভাল হওক, আনি ল'লেহে আমি ভাল কৰি ল'ম, পিছত এইটো কৰ আমিতো শিকাই পঠিয়া নাই, অকল আমাক সেইটোকে তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দি থাকিলে মানে আমি বৰ দুখ পাওঁ, ইমানে দুখ পাইছোঁ নহয়, ভাষাই নাই তাৰমানে ক'বলৈ। কোনে কয় এইটো আপোনালোকক? থানাত OCS আপডেট এনে থানাত আমি সেইবোৰ লিখালিখি কৰি থাকিবলৈ যাওঁতে ফটককে মানে হেৰি মোবাইলটো খুলিছিলে, হ্যাঁ মোবাইলটো খুলোতে নেটৱৰ্কৰ পৰা মোক ফোন কৰি পিনে ক'লে মোবাইলটো খুলিছে, তেতিয়া লগে লগে OC ছাৰক লগে লগে দিয়া হ'ল, দিয়াৰ পিছত লগে লগে মানে OC ছাৰে লগে লগে চালে, চাই পিনে লোকেশ্যনটো দেখুৱালে, গুৱাহাটী আপোনাৰ ৰাজগড় কমাৰ্চ কলেজ এনেকে বুলি ক'লে। লগত কোন গৈছে? কিবা কোম্পানী লগত লগৰ ছোৱালীজনী গৈছে, অনুষ্কা কোচ, দুইজনী ছোৱালী মেট্ৰিক দিলে তাই নহয়, আমাৰ ছোৱালীজনীহে মেট্ৰিক দিলেহেঁতেন। একেলগে দুইজনী ছোৱালী সন্ধানহীন আছে, একেলগে একেলগে এজাহাৰ দিয়া আছে, দুইজনী একে নামতে আছে, একেখন এজাহাৰতে আছে নামটো, একেলগে একো সংশোধন পোৱা নাই। এতিয়া গ'লে মতে আৰক্ষীয়ে যিটো মানে যিটো ধৰণক আমাক ব্যৱহাৰ কৰিব লাগে, তো এতিয়া আমি মাক বাপেক হিচাপে গ'লে তাত গ'বলৈ আমি গ'লে মানে একদম লাজে পাওঁ, হ্যাঁ লাজ পাওঁ, মানে এনেকুৱা ধৰণৰ বাক্যবিলাক কৈ দিয়ে, তোৰ ছোৱালী তহঁতৰ ছোৱালীয়ে বেয়া বুলি কয়, আমিতো শিকাই পঠিয়া নাই, হয় নাই বাৰু? আচলতে বেয়া হওক যি হওক ভাল হওক, আনি ল'লেহে আমি ভাল কৰি ল'ম, পিছত এইটো কৰ আমিতো শিকাই পঠিয়া নাই, অকল আমাক সেইটোকে তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দি থাকিলে মানে আমি বৰ দুখ পাওঁ, ইমানে দুখ পাইছোঁ নহয়, ভাষাই নাই তাৰমানে ক'বলৈ। কোনে কয় এইটো আপোনালোকক? থানাত OCS আপডেট এনে থানাত আমি সেইবোৰ লিখালিখি কৰি থাকিবলৈ যাওঁতে ফটককে মানে হেৰি মোবাইলটো খুলিছিলে, হ্যাঁ মোবাইলটো খুলোতে নেটৱৰ্কৰ পৰা মোক ফোন কৰি পিনে ক'লে মোবাইলটো খুলিছে, তেতিয়া লগে লগে OC ছাৰক লগে লগে দিয়া হ'ল, দিয়াৰ পিছত লগে লগে মানে OC ছাৰে লগে লগে চালে, চাই পিনে লোকেশ্যনটো দেখুৱালে, গুৱাহাটী আপোনাৰ ৰাজগড় কমাৰ্চ কলেজ এনেকে বুলি ক'লে। লগত কোন গৈছে? কিবা কোম্পানী লগত লগৰ ছোৱালীজনী গৈছে, অনুষ্কা কোচ, দুইজনী ছোৱালী মেট্ৰিক দিলে তাই নহয়, আমাৰ ছোৱালীজনীহে মেট্ৰিক দিলেহেঁতেন। একেলগে দুইজনী ছোৱালী সন্ধানহীন আছে, একেলগে একেলগে এজাহাৰ দিয়া আছে, দুইজনী একে নামতে আছে, একেখন এজাহাৰতে আছে নামটো, একেলগে একো সংশোধন পোৱা নাই। এতিয়া গ'লে মতে আৰক্ষীয়ে যিটো মানে যিটো ধৰণক আমাক ব্যৱহাৰ কৰিব লাগে, তো এতিয়া আমি মাক বাপেক হিচাপে গ'লে তাত গ'বলৈ আমি গ'লে মানে একদম লাজে পাওঁ, হ্যাঁ লাজ পাওঁ, মানে এনেকুৱা ধৰণৰ বাক্যবিলাক কৈ দিয়ে, তোৰ ছোৱালী তহঁতৰ ছোৱালীয়ে বেয়া বুলি কয়, আমিতো শিকাই পঠিয়া নাই, হয় নাই বাৰু? আচলতে বেয়া হওক যি হওক ভাল হওক, আনি ল'লেহে আমি ভাল কৰি ল'ম, পিছত এইটো কৰ আমিতো শিকাই পঠিয়া নাই, অকল আমাক সেইটোকে তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দি থাকিলে মানে আমি বৰ দুখ পাওঁ, ইমানে দুখ পাইছোঁ নহয়, ভাষাই নাই তাৰমানে ক'বলৈ। কোনে কয় এইটো আপোনালোকক? থানাত OCS আপডেট এনে থানাত আমি সেইবোৰ লিখালিখি কৰি থাকিবলৈ যাওঁতে ফটককে মানে হেৰি মোবাইলটো খুলিছিলে, হ্যাঁ মোবাইলটো খুলোতে নেটৱৰ্কৰ পৰা মোক ফোন কৰি পিনে ক'লে মোবাইলটো খুলিছে, তেতিয়া লগে লগে OC ছাৰক লগে লগে দিয়া হ'ল, দিয়াৰ পিছত লগে লগে মানে OC ছাৰে লগে লগে চালে, চাই পিনে লোকেশ্যনটো দেখুৱালে, গুৱাহাটী আপোনাৰ ৰাজগড় কমাৰ্চ কলেজ এনেকে বুলি ক'লে। লগত কোন গৈছে? কিবা কোম্পানী লগত লগৰ ছোৱালীজনী গৈছে, অনুষ্কা কোচ, দুইজনী ছোৱালী মেট্ৰিক দিলে তাই নহয়, আমাৰ ছোৱালীজনীহে মেট্ৰিক দিলেহেঁতেন।